নমস্কাৰ বন্ধুসকল, ব্ৰেণ্ডাছাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আকৌ আহিছোঁ আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ পেলাই। যদি আপোনালোকৰ LICত একাউণ্ট আছে, অৰ্থাৎ LICত যদি আপোনাৰ কোনো পলিচি খুলি ৰাখিছে, তেনেহ'লে আপোনাৰ সাৱধান হ'বৰ হ'ল। আৰু আপোনালোকে কি সাৱধান হ'ব লাগিব, আৰু যিসকল মানুহে LICৰ পে'মেণ্ট অনলাইন মাধ্যমে কৰে তেওঁলোকৰ বাবে আৰু গুৰুত্বপূৰ্ণ এই ভিডিঅ'টো সম্পূৰ্ণ চাব, স্কিপ নকৰাকৈ চাব। মই আপোনালোকক জনাম এইটো ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে কি ভুল কৰি আছে আৰু আপোনালোকৰ কি বিপদ হ'ব পাৰে। বলক আৰম্ভ কৰোঁ। এনেকুৱা ধৰণৰ নতুন ভিডিঅ' যদি আপোনালোকে সকলোতকৈ আগত পাই থাকিব বিচাৰে, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এনেকৈ ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি ফালে অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন ভিডিঅ' সদায় ৰাতিপুৱা 6টা বজাত আপলোড কৰোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পায়। যদি আপুনি LIC পলিচিত বিনিয়োগৰ কথা চিন্তা চৰ্চা কৰিছে, তেন্তে সাৱধান হওক। যদি আপুনিও ভাৰতীয় জীৱন বীমা নিগম অৰ্থাৎ LICত পলিচি কৰি ৰাখিছে, তেন্তে সাৱধান হ'বৰ হ'ল, কিয়নো কৰোণাকালীন এই সময়ত প্ৰবঞ্চনাৰ ঘটনা যথেষ্ট বৃদ্ধি পাইছে। ভাৰতীয় জীৱন বীমা নিগম অৰ্থাৎ LICত একাউণ্ট থকা লোকসকলৰ বাবে এটা ডাঙৰ খবৰ। যদিহে আপুনি LICত কোনো পলিচি কৰি ৰাখিছে, তেনেহ'লে সাৱধান হওক, কিয়নো কৰোণাকালীন এই সময়ত প্ৰবঞ্চনাৰ ঘটনা যথেষ্ট দ্ৰুতগতিত বৃদ্ধি পাবলৈ লৈছে। বেংকৰ পিছতে প্ৰবঞ্চকে এতিয়া LIC আৰু ইৰদা বিষয়া হৈ গ্ৰাহকসকলক ফোন কৰিবলৈ লৈছে আৰু এই একাউণ্টৰ পৰা ধন খালী কৰিবলৈ লৈছে। এনে বহুতো ঘটনাৰ প্ৰতি লক্ষ্য ৰাখিয়েই দেশৰ সৰ্ববৃহৎ বীমা কোম্পানী LICয়ে ইয়াৰ গ্ৰাহকসকলক সতৰ্ক কৰি দিছে। জানি লওক যে এনেদৰে ফোন কৰা প্ৰবঞ্চকবোৰে নিজকে ভাৰতীয় জীৱন বীমা নিগমৰ কৰ্মচাৰী বা ইৰদা বিষয়া হিচাপে পৰিচয় দিয়ে। LICয়ে জাৰি কৰা এক সতৰ্কবাণীত স্পষ্টভাৱে কয় যে কোম্পানীটোৱে কেতিয়াও নিজৰ গ্ৰাহকসকলৰ পলিচি সমৰ্পণ কৰাৰ পৰামৰ্শ নিদিয়ে। লগতে এনে অসমৰ্থিক নম্বৰৰ পৰা ফোন কলক সঁহাৰি নিদিবলৈ আহ্বান জনায়। ইপিনে LICয়ে গ্ৰাহকসকলক তেওঁলোকৰ আঁচনিখন বীমা কোম্পানীটোৰ অফিচিয়েল ৱেবছাইটত পঞ্জীয়ন কৰিবলৈ আৰু তাত সকলো তথ্য লাভ কৰিবলৈ পৰামৰ্শ দিয়ে। টুইটযোগে গ্ৰাহকক সতৰ্ক কৰে LICয়ে টুইট কৰি কয় যে ভুল তথ্য দি প্ৰতাৰণা কৰা লোকৰ ফোন কলৰ পৰা সকলো গ্ৰাহকে সাৱধান হোৱা উচিত। একে সময়তে প্ৰবঞ্চকবোৰে নিজকে LIC ইৰদা বিষয়া বুলি কৈ আমাৰ গ্ৰাহকসকলক প্ৰতাৰণা কৰি আছে। বিগত কেইদিনমানৰ পৰা আঁচনিৰ ধন তৎক্ষণাত দিয়াৰ নামত ভিন্ন লোকক ঠগ প্ৰবঞ্চনা কৰা হৈছে। তেনেস্থলত যদিহে আপোনাক আঁচনিখনৰ বিষয়ে কোনো তথ্যৰ প্ৰয়োজন হয়, আপুনি ইয়াৰ অফিচিয়েল ৱেবছাইটত লিংকলৈ গৈ সকলো চাব পাৰে আৰু জানিব পাৰে। ইয়াৰ বাদে কোনো নম্বৰত ফোন কৰি আঁচনিখনৰ বিষয়ে তথ্য লাভ নকৰিব। যদি ভুৱা কল লাভ কৰে, নিকটতম আৰক্ষী থানাত অভিযোগ দাখিল কৰক। লগতে আপুনি এই লিংকটোত প্ৰেৰণ কৰিও অভিযোগ দাখিল কৰিব পাৰে। কোনো ফোন কলত বেছি কথা নাপাতিব। গ্ৰাহকে তেওঁলোকৰ নিজৰ লগতে আঁচনিৰ বিৱৰণ বা আন কোনো তথ্য শ্বেয়াৰ নকৰিব। আপুনি আঁচনি আত্মসমৰ্পণৰ বিষয়ে কোনো লোককে অৱগত নকৰিব। যদি কোনোৱে আপোনাক অধিক লাভালাভ দিয়াৰ কথা কয়, তেওঁক কোনো তথ্য নিদিব। এনেদৰেও অভিযোগ দাখিল কৰিব পাৰিব। যদি আপোনালৈ এনে ফোন কল আহে, তেন্তে আপুনি এই ইমেইলত কৰিব পাৰে অভিযোগ দাখিল কৰিব পাৰে। গ্ৰাহকসকলে LICৰ ৱেবছাইটলৈ গৈও অভিযোগ নিষ্পত্তি বিষয়াৰ বিৱৰণ লাভ কৰাৰ আৰু তেওঁলোকৰ সৈতে যোগাযোগ কৰাৰ বিকল্প সেৱা গ্ৰহণ কৰিব পাৰে। ভিডিঅ'টো ইমানে আছিলে। যদি ভিডিঅ'টো চাই ভাল লাগে, তেনেহ'লে এটা লাইক কৰি দিব, আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকৰ বাবে সদায় আনি থাকোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।